ফটো এখন জিপিজি পৰা কেনেকে পিডিএফলৈ কনভাৰ্ট কৰে তাকে জানো আহক। প্ৰথমতে আপোনাৰ মোবাইলত থকা গুগল ক্ৰম ব্ৰাউজাৰ খুলি ল'ব, তাৰপিছত তাত চাৰ্চ কৰিব জিপিজি টু পিডিএফ। তেনেকৈ চাৰ্চ কৰি দিয়াৰ পাছত আপোনালোকে বহুতকেইটা অপশ্যন পাব। তাৰপিছত বেষ্ট অপশ্যনটো হৈছে আই লাভ পিডিএফ ডট কম, এই অপশ্যনটো আপুনি ক্লিক কৰিব। তাৰ পাছত এনেকৈ আহিব ছিলেক্ট জিপিজি ইমেজ, আপুনি তাত ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পাছত আপুনি তাত ইমেজ এখন, মানে আপোনাৰ যোনখন ইমেজ আপুনি দিব, ফটো এখন দিব, সেইখন ছিলেক্ট কৰিব। মই এতিয়া এনে ধৰি লওক মই এই চাইনটোকে ছিলেক্ট কৰিছোঁ। চাইনটো ছিলেক্ট কৰাৰ পাছত চাইনটো তাত আহি যাব। তাৰপাছত তলত দেখিছেনে কনভাৰ্ট টু পিডিএফ, দেখিছেনে? তাৰপিছত এই কনভাৰ্ট টু পিডিএফত আপুনি ক্লিক কৰি দিব। যেতিয়া আপুনি কনভাৰ্ট টু পিডিএফত ক্লিক কৰিব তেতিয়া সেই ফটোখন জিপিজিৰ পৰা পিডিএফলৈ কনভাৰ্ট হৈ যাব। এতিয়া কনভাৰ্ট হৈ আছে, কনভাৰ্ট হৈ থকাৰ পাছত আপোনালোকে ডাউনলোড পিডিএফ, আপোনালোকে সেইখন ডাউনলোড কৰিব পাৰে। ডাউনলোড কৰাৰ পাছত এনেকৈ ছেভ কৰিবলৈ আহিব। আপুনি নিজৰ হিচাপত নাম এটা দি পিনি, আপুনি কি নাম দিয়ে তেনেকৈ নামটো দি পিনি আপুনি ডাউনলোড কৰিব পাৰিব। ডাউনলোড কৰাৰ পাছত আপোনালোকে ডকুমেণ্টছত গৈ পিডিএফ ভিউৱাৰত গৈ আপোনালোকে সেইটো চাব পাৰিব। দেখিছে নহয় এখন এতিয়া মোৰ এই চাইনটো পিডিএফ হিচাপে হৈ গ'ল। সেইটোৱে আজিলৈ ভিডিঅ'টো ইমানেই। ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।